একদম আমি রেডি হয়ে আহিলো মাই মই আর এয়া খানি চাব আমি একদম পুরা রেডি এটা আহিব দরা হাই ফ্রেন্ডস আপনার সকলকে পুনর্বার মোৰ ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো আকৌ এটা নতুন ভিডিওলৈ মানে ব্লগলৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোহি আজি হৈছে তেলৰ ভাৰ মানে তেল দিবলৈ আছে যেনেকৈ আমাৰ ইয়াত জোৰোণ দিবলৈ আহে তেনেকুৱা আৰু এয়া আহি পাইছে দৰাঘৰৰ মানুহবিলাক আৰু ভাবিলোঁ আপোনালোকক এই তেলৰ দিনটো ভালদৰে দেখুৱাই দিওঁ কেনেকৈ কি কৰে আৰু এয়া মানে নীলা কাপোৰ পিন্ধা মানুহজনীয়ে হৈছোঁ মই মানে মেখেলাচাদৰ পিন্ধা আৰু বাকী এয়া আলহী হয় এইবিলাক আৰু আমাৰ বহুতো আছে লগত তেওঁলোকেও আলহীখিনি আমি এতিয়া আগবঢ়াই লৈ গৈছোঁ আৰু এয়া এতিয়া আহি এই আলহীখিনি বহুৱা হ'ল ৰভাৰ তলত এয়া হৈছে খোজকেইজা মানুহজনে হৈছে কইনাৰ বাপেক মানে আমাৰ দাদা আৰু এয়া এতিয়া আমাৰ ফালৰ পৰা চৰবত দিয়া হৈছে মানে কইনাৰ ঘৰত আৰু আলহীক এয়া আমাৰ জা দুজনে চৰবত দি আছে আৰু এতিয়া এয়া আলহীখিনিক চাহ খাবলৈ মাতি নিয়া হৈছে যিহেতু আলহী সৰহ সেইকাৰণে ইয়াতে দি দি পেলাই ডাইনিং মানে য'ত খানা খোৱাৰ ব্যৱস্থা কৰিছে তালৈকে লৈ গৈছে চাহ খোৱাবৰ কাৰণে এয়া হৈছে কইনাৰ খুৰীয়েক মানে আমিও খুৰীয়েক আৰু এই হালধীয়া কাপোৰ লৈ থকা যদি কইনাৰ মাক আৰু এই চুইজাৰ পিন্ধি থকাজনী হৈছে কইনাৰ বায়েক যিহেতু বিয়াঘৰৰ কথা বহুত বেছি হুলস্থুলীয়া পৰিৱেশ সেইকাৰণে অকণমান এইটো মানে মই ইয়াৰ ভইচটো দিয়া নাই সেইকাৰণে মই ভইচ অভাৰ কৰিবলগীয়া হৈছে আৰু এয়া তেওঁলোকক এয়া চাহ খাবলৈ দিছে এয়া ভিতৰলৈ সোমাই যোৱা নাই আৰু বাহিৰৰ পৰা অকণমান আপোনালোকক এইটো মানে ৰুমৰ পৰা আপোনালোকক অকণমান দেখুৱাই দিছোঁ আৰু এয়া এতিয়া কইনাই কৰি আছে ফটোশ্বুট মানে কইনা পূৰা ওলাই মেলি ৰেডি আৰু ইয়াত ফটোশ্বুট হৈ আছে আৰু ভাবিলোঁ আপোনালোককো অকণমান কইনাজনী দেখুৱাই দিওঁ আৰু এয়া কইনাৰ বায়েক এজনী মামীয়েক এজনী ভনীয়েক মাহীয়েকৰ ছোৱালী এনেকৈ আৰু বিভিন্ন ধৰণৰ মানুহ আছে এইজনী এইকেইজনী আমাৰ ভাগিন হৈছে এতিয়া দৰাঘৰৰ মানুহে চাহ তাহ খোৱা পৰ্ব শেষ হৈ গ'ল মানে চাহ তাহ খোৱা হৈ গ'ল আৰু এতিয়া কইনাক ৰভা তললৈ উলিয়াই অনা হৈছে আৰু এয়া মানে ইয়াতে আৰু কইনাক কাপোৰ পিন্ধাব যিহেতু এইবোৰ চব দৰাঘৰৰ মানুহ কইনাঘৰৰ মানুহ আছে বহি থকাবিলাক চব দৰাঘৰৰ মানুহে আৰু থিয় হৈ থকাবিলাক চব কইনাঘৰৰ মানুহ আৰু চবৰে হাতে হাতে মোবাইল চবেই ভিডিঅ' কৰাত ফটো তোলাত ব্যস্ত আৰু এয়া কইনাক কাপোৰ পিন্ধাই থকা হৈছে দৰাৰ ভনীয়েক বায়েক আৰু লগতে মই আৰু কোনোবা এগৰাকী মানুহ মই বৰ ভালকৈ চিনি নাপাওঁ দৰা ঘৰৰ মানুহ হয় আটাইখিনি মিলি এয়া কইনাক কাপোৰ পিন্ধাই আছোঁ আৰু এয়া কাপোৰ পিন্ধোৱা ৰেডি হৈ গৈছে কইনাক মানে এইখন চিম্পুল শাড়ী পিন্ধাই দিয়ে আৰু এই শাড়ীখন যিহেতু মানে কইনাৰ মূৰত তেল দি পিছদিনাখন আৰু এইখন শাড়ী খুলি পেলাই আৰু এইখন শাড়ী ব্যৱহাৰ নকৰে সেইকাৰণে অকণমান কম দামী শাড়ী এখনে দিয়ে আৰু আৰু এয়া এতিয়া কইনাৰ মূৰত তেল দিব তাৰ কাৰণে সৰু সৰু ছোৱালী পাঁচজনী ছোৱালীক হাতত তেল দিছে এয়া পাঁচজনী ছোৱালীক দিয়াৰ পিছতে এয়া এতিয়া দি আছে তেল পাঁচজনী ছোৱালীক দিয়াৰ পিছতে কইনা মূৰত তেল দিব এয়া
দৰাৰ ভনীয়েকে দি আছে আৰু এয়া এতিয়া কইনা মূৰত দিব তেল আৰু এইবিলাক যি কইনাৰ কাৰণে মানে সোণৰ আ অলংকাৰ আনিছে আৰু মানে আজিয়ে চব মানে দি দিছে আৰু এয়া কইনা মূৰত অকণমান ফণি ফণে ফণিয়াই দিছে যিহেতু অলৰেডি কইনা মূৰটো ফণিয়াই থোৱাই আছে সেইকাৰণে নিয়মটো কৰি দিছে আৰু আৰু এয়া এতিয়া কোচতে কাগজ এখন দি দিছে দি পেলাই ইয়াতে নাৰিকল এযোৰ দিছে নাৰিকল যোৰ কোচত দিয়া নাই গধুৰ যিহেতু তলতে থৈ দিছে আৰু ইয়াত তামোল পাণ দিছে আৰু এতিয়া এয়া সোণৰ কাণফুল যিযোৰ কইনালৈ আনিছে সেয়া পিন্ধাইছে এটাখনৰ চেইন দিছে কইনাক য'ত যি বস্তু আনিছে সকলোবিলাক ব্যৱহাৰ কৰি দিছে অকণমান অকণমান আৰু
যিমান কাপোৰ আনিছে কইনা জনীলে বা হাতযোৰ কাপোৰ আনিছে এই আটাইখিনি কাপোৰ এই কইনাৰ এই কোচতে দি দিছে আৰু কইনাক আঙঠিটো দৰাৰ বায়েকে পিন্ধালে এডোখৰ কিবাকে ডিলিট হৈ গ'ল এডোখৰতে খোৱা নহ'লে আৰু আৰু এয়া এতিয়া পূৰা জোৰণ দিয়া শেষ হোৱাৰ পিছতে দৰা ঘৰৰ মানুহক খোৱা বোৱা কৰা হৈ গ'ল আৰু এতিয়া আমি এই ঘৰৰ মানুহখিনিয়ে খাই আছোঁ আৰু এইটো ভিডিঅ' এইখিনিতে শেষ কৰোঁ আজিলৈ এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ আৰু আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হ'ম আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই।